প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে দৰকাৰী বিষয়ৰ ভিডিঅ' পাই থাকিবলৈ ইয়াতে ক্লিক কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰক আৰু এই চেনেলত আপলোড হোৱা নতুন ভিডিঅ'বোৰৰ আপডেট পাই থাকিবলৈ এই বেলটোত ক্লিক কৰি অলত ক্লিক কৰক। নমস্কাৰ, আজিৰ ভিডিঅ'টোৰ বিষয় হৈছে বাই মান্থলি কাৰেণ্ট এফেয়াৰ্স। এই ভিডিঅ'টোত 2020 চনৰ 1 ডিসেম্বৰৰ পৰা 15 ডিসেম্বৰলৈ দৰকাৰী কাৰেণ্ট এফেয়াৰ্সবোৰৰ বিষয়ে আলোচনা কৰিছো। ইয়াত দিয়া আটাইবোৰ প্ৰশ্নই অত্যন্ত দৰকাৰী। হেয়ে ভিডিঅ'টো মনোযোগেৰে চাই প্ৰশ্ন উত্তৰবোৰ মনত ৰাখিবলৈ চেষ্টা কৰিব। গতিকে আহক আজিৰ বিষয়টো আলোচনা কৰো। আজিৰ আলোচনাৰ প্ৰথম প্ৰশ্নটো হৈছে বিশ্ব এইডছ দিৱস কিমান তাৰিখে পালন কৰা হয়? এই প্ৰশ্নটোৰ উত্তৰ হ'ব 1 ডিসেম্বৰ। অৰ্থাৎ বিশ্ব এইডছ দিৱস প্ৰতি বছৰে ডিসেম্বৰৰ 1 তাৰিখে পালন কৰা হয়। 2020 চনৰ বিশ্ব এইডছ দিৱসৰ বিষয় বা থিম হৈছে গ্লোবেল সলিডাৰিটি শ্বেয়াৰ্ড ৰেসপন্সিবিলিটি। এই থিম বা বিষয়টো মনত ৰাখিবলৈ চেষ্টা কৰিব, কাৰণ কিছুমান পৰীক্ষাত থিম বা বিষয়ৰ পৰাও প্ৰশ্ন আহে। বিশ্ব এইডছ দিৱসৰ বিষয়ে আৰু যদি কিছু তথ্য জানিব বিচাৰে তেতিয়াহ'লে ওপৰৰ আই বাটনত দিয়া ভিডিঅ'টোৰ লিংকত ক্লিক কৰি চাব পাৰে। 2 নং প্ৰশ্ন, বাহৰেইন গ্ৰেণ্ড প্ৰিক্স 2020ৰ বিজয়ী খেলুৱৈগৰাকীৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰ হৈছে লুইছ হেমিল্টন। তেওঁ গ্ৰেট ব্ৰিটেনৰ বাসিন্দা হয় আৰু তেওঁ মাৰ্চিডিজ কোম্পানীৰ হৈ এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল। গ্ৰেণ্ড প্ৰিক্স হৈছে ফৰ্মুলা 1 চেম্পিয়নশ্বিপ বা কাৰ ৰেচিং কম্পিটিশন। ইয়াৰ পিছত 3 নং প্ৰশ্ন, নেশ্যনেল ডেইৰী ডেভেলপমেণ্ট বৰ্ডৰ নৱনিযুক্ত অধ্যক্ষগৰাকীৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰ হৈছে বৰ্ষা যোশী। বৰ্ষা যোশী হৈছে নেশ্যনেল ডেইৰী ডেভেলপমেণ্ট বৰ্ডৰ নৱনিযুক্ত অধ্যক্ষা। নেশ্যনেল ডেইৰী ডেভেলপমেণ্ট বৰ্ডৰ প্ৰতিষ্ঠা হৈছিল 1965 চনত আৰু ইয়াৰ মুখ্য কাৰ্যালয় আছে গুজৰাটত। এতিয়া আহিছোঁ 4 নং প্ৰশ্নলৈ। সদ্য ঘোষিত ব্ৰিটিছ একাডেমী অফ ফিল্ম এণ্ড টেলিভিছন আৰ্টছৰ এম্বেচাডৰগৰাকীৰ নাম কি? চমুকৈ ইয়াক বাফটা বুলিও কোৱা হয়। বাফটাৰ নতুন এম্বেচাডৰ হৈছে ভাৰতৰ মিউজিক কম্পোজাৰ AR ৰহমান। 5 নং প্ৰশ্ন, US এয়াৰ কোৱালিটি ইণ্ডেক্সৰ মতে বিশ্বৰ আটাইতকৈ প্ৰদূষিত চহৰখনৰ নাম কি? এয়াৰ কোৱালিটি ইণ্ডেক্সৰ জৰিয়তে আমাৰ চাৰিওফালৰ পৰিৱেশৰ বায়ুৰ গুণাগুণৰ বিষয়ে জানিব পাৰি। ইউনাইটেড ষ্টেটছে কৰা এক অধ্যয়ন অনুসৰি বিশ্বৰ আটাইতকৈ প্ৰদূষিত চহৰখন হৈছে পাকিস্তানৰ ৰাজধানী লাহোৰ। USA প্ৰকাশ কৰা এই তালিকাখনৰ পাকিস্তানৰ ৰাজধানী লাহোৰৰ পিছতে আছে ভাৰতৰ ৰাজধানী নতুন দিল্লী আৰু ইয়াৰ পিছত অৰ্থাৎ 3 নম্বৰ স্থানত আছে নেপালৰ ৰাজধানী কাঠমাণ্ডু। 6 নং প্ৰশ্ন, ভাৰতৰ কোনখন ৰাজ্যৰ শক্তি যোগান ক্ষেত্ৰ মজবুত কৰিবলৈ অলপতে এছিয়ান ডেভেলপমেণ্ট বেংক আৰু ভাৰতে $132.8 মিলিয়ন লোনৰ এক চুক্তি স্বাক্ষৰ কৰে? এছিয়ান ডেভেলপমেণ্ট বেংক আৰু ভাৰতে $132.8 মিলিয়ন লোনৰ এক চুক্তি স্বাক্ষৰ কৰিছে কোনো এখন ৰাজ্যৰ শক্তি যোগান ক্ষেত্ৰ মজবুত কৰিবলৈ, আৰু সেই ৰাজ্যখন হৈছে মেঘালয়। মেঘালয়ৰ বিষয়ে দুটামান তথ্য আপোনালোকক জনাই থৈছোঁ। মেঘালয়ৰ ৰাজধানী হৈছে শ্বিলং। মেঘালয়ৰ বৰ্তমান ৰাজ্যপাল হৈছে সত্যপাল মালিক আৰু বৰ্তমান মুখ্যমন্ত্ৰী কনৰাড চাংমা। এতিয়া আহিছোঁ 7 নং প্ৰশ্নলৈ। আন্তঃৰাষ্ট্ৰীয় দিব্যাংগ দিৱস কেতিয়া পালন কৰা হয়? আন্তঃৰাষ্ট্ৰীয় দিব্যাংগ দিৱস প্ৰতি বছৰে ডিচেম্বৰ মাহৰ 3 তাৰিখে পালন কৰা হয়। এই দিৱস পালন কৰাৰ মুখ্য উদ্দেশ্য হৈছে দিব্যাংগসকলৰ সৰ্বাংগীন উন্নতি কৰা, লগতে সমাজত তেওঁলোকৰ প্ৰতি থকা মনোভাৱ সলনি কৰা। ইয়াৰ পিছত 8 নং প্ৰশ্ন, কোণাৰ্ক উৎসৱ কোনখন ৰাজ্যত উদযাপন কৰা হয়? কোণাৰ্ক উৎসৱ উৰিষ্যাত উদযাপন কৰা হয়। উৰিষ্যাৰ ছান টেম্পল বা সূৰ্য মন্দিৰত প্ৰতি বছৰে ডিচেম্বৰ মাহত কোণাৰ্ক উৎসৱ উদযাপন কৰা হয়। এই উৎসৱ 5 দিনীয়া হয় আৰু এই উৎসৱত ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা নৃত্যশিল্পী আহি অংশগ্ৰহণ কৰে। এতিয়া উৰিষ্যাৰ বিষয়ে দুটামান তথ্য জনাইছোঁ। উৰিষ্যাৰ ৰাজধানী হৈছে ভুৱনেশ্বৰ। উৰিষ্যাৰ বৰ্তমান ৰাজ্যপাল হৈছে গণেশীলাল আৰু উৰিষ্যাৰ বৰ্তমান মুখ্যমন্ত্ৰী হৈছে নবীন পাটনায়ক। 9 নং প্ৰশ্ন, ভাৰতৰ কোনখন থানা 2020 চনৰ সৰ্বশ্ৰেষ্ঠ আৰক্ষী থানা হিচাপে বাছনি হৈছে? 2020 চনৰ সৰ্বশ্ৰেষ্ঠ আৰক্ষী থানা হিচাপে বাছনি হৈছে মণিপুৰৰ নংপুক চেকমাই আৰক্ষী থানা। এতিয়া মণিপুৰৰ বিষয়ে দুটামান তথ্য জনাই থৈছোঁ। মণিপুৰৰ ৰাজধানী হৈছে ইম্ফল। মণিপুৰৰ বৰ্তমান ৰাজ্যপাল হৈছে নাজমা হেপতুল্লাহ আৰু মণিপুৰৰ বৰ্তমান মুখ্যমন্ত্ৰী হৈছে এন বীৰেন সিং। 10 নং প্ৰশ্ন, 2020-2021 চনৰ বাবে ফিক্কিৰ নতুন সভাপতিগৰাকীৰ নাম কি? ফিক্কিৰ ফুল ফৰ্ম হৈছে ফেডাৰেশ্যন অফ ইণ্ডিয়ান চেম্বাৰ্ছ অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰী। ফিক্কি হৈছে ভাৰতৰ ব্যৱসায়িক প্ৰতিষ্ঠানবোৰৰ এটা সংঘ। এই সংঘটো 1927 চনত জাতিৰ পিতা মহাত্মা গান্ধীৰ পৰামৰ্শ অনুসৰি প্ৰতিষ্ঠা কৰা হয়। বৰ্তমান ইয়াৰ মুখ্য কাৰ্যালয় আছে নতুন দিল্লীত। আৰু 2020-2021 চনৰ বাবে ফিক্কিৰ নতুন সভাপতিগৰাকী হৈছে উদয় শংকৰ। 11 নং প্ৰশ্ন, কোটাক ৱেল্থ হৰুণ তালিকা 2020 অনুসৰি ভাৰতৰ সবাতোকৈ ধনী মহিলাগৰাকীৰ নাম কি? তেওঁৰ নাম হৈছে
ৰশ্নি নাডাৰ মালহোত্ৰা। ৰশ্নি নাডাৰ মালহোত্ৰাৰ বিষয়ে আৰু অধিক জানিবৰ কাৰণে ওপৰৰ আই বাটনত দিয়া ভিডিঅ'ৰ লিংকটোত ক্লিক কৰিও চাব পাৰে। ইয়াৰ পিছত আহিছো 12 নং প্ৰশ্নলৈ। 2020 চনৰ ফৰচুন 500 তালিকাৰ শীৰ্ষত স্থান লাভ কৰা ভাৰতীয় উদ্যোগটোৰ নাম কি? ফৰচুন 500 তালিকাৰ শীৰ্ষত স্থান লাভ কৰা ভাৰতীয় উদ্যোগটো হৈছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেড বা RIL। ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ বৰ্তমান অধ্যক্ষ হৈছে মুকেশ আম্বানী আৰু ইয়াৰ মুখ্য কাৰ্যালয় আছে মুম্বাইত। 13 নং প্ৰশ্ন। নৌসেনা দিৱস 2020ৰ বিষয়টো কি? নৌসেনা দিৱস 2020ৰ বিষয়টো হৈছে ইণ্ডিয়ান নেভি কম্বেট ৰেডি ক্ৰেডিবল এণ্ড কোহেচিভ। এইটো হৈছে 2020ৰ নৌসেনা দিৱসৰ থিম আৰু নৌসেনা দিৱস প্ৰতি বছৰে ডিচেম্বৰৰ 4 তাৰিখে পালন কৰা হয়। 14 নং প্ৰশ্ন। 2020 চনৰ গ্লোবেল টিচাৰ বঁটা লাভ কৰা শিক্ষকগৰাকীৰ নাম কি? গ্লোবেল টিচাৰ বঁটা লাভ কৰা শিক্ষকগৰাকী হৈছে মহাৰাষ্ট্ৰৰ ৰঞ্জিত সিং ডিছলে। তেওঁ 2020 চনৰ গ্লোবেল টিচাৰ বঁটা লাভ কৰিছে। গ্লোবেল টিচাৰ বঁটা ইউনাইটেড কিংডমৰ ভাৰ্কি ফাউণ্ডেশ্যনে 2015 চনৰ পৰা প্ৰদান কৰি আহিছে। শিক্ষাৰ ক্ষেত্ৰত অতুলনীয় অৱদান আগবঢ়োৱা শিক্ষকসকলৰ মাজৰ পৰা এগৰাকী শিক্ষকক এই বঁটা প্ৰদান কৰা হয়। বঁটা হিচাপে শিক্ষকগৰাকীয়ে লাভ কৰা ধনৰাশিৰ পৰিমাণ হৈছে $1 মিলিয়ন। 15 নং প্ৰশ্ন। ফিট ইণ্ডিয়াৰ এম্বেছাডৰ হিচাপে কাক নিযুক্তি দিয়া হৈছে? ফিট ইণ্ডিয়াৰ এম্বেছাডৰ হিচাপে কুলদীপ হাণ্ডুক নিযুক্তি দিয়া হৈছে। তেওঁ বৰ্তমান ভাৰতীয় উচু দলৰ প্ৰশিক্ষক আৰু তেওঁ জম্মু আৰু কাশ্মীৰৰ পৰা দ্ৰোণাচাৰ্য বঁটা লাভ কৰা প্ৰথমগৰাকী প্ৰশিক্ষক। ফিট ইণ্ডিয়া হৈছে গোটেই দেশজুৰি চলা এটা আন্দোলন। এই আন্দোলনৰ জৰিয়তে দেশৰ নাগৰিকসকল যাতে ফিট আৰু হেল্ডি হৈ থাকে তাৰে প্ৰয়াস কৰি ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদীয়ে 2019 চনৰ 29 আগষ্টৰ পৰা ফিট ইণ্ডিয়া আন্দোলন আৰম্ভ কৰে। ফিট ইণ্ডিয়াৰ মুখ্য কাৰ্যালয় নতুন দিল্লীত আছে। 16 নং প্ৰশ্ন। নেতাজী সুভাষ চন্দ্ৰ বসুৰ 125 সংখ্যক জন্মজয়ন্তী উপলক্ষে কলকাতাৰ সদ্য নিৰ্মিত দলং এখনৰ নামাকৰণ কৰা হৈছে। সেই দলংখনৰ নাম কি? নেতাজী সুভাষ চন্দ্ৰ বসুৰ 125 সংখ্যক জন্মজয়ন্তী উপলক্ষে কলকাতাৰ নতুনকৈ নিৰ্মিত এখন দলঙৰ নামাকৰণ কৰা হৈছে আৰু সেই দলংখনৰ নাম হৈছে জয় হিন্দ। 17 নং প্ৰশ্ন। আমেৰিকাৰ পিছত চন্দ্ৰপৃষ্ঠত পদাৰ্পণ কৰা দেশখনৰ নাম কি? আমেৰিকাৰ পিছত চন্দ্ৰপৃষ্ঠত পদাৰ্পণ কৰা দেশখন হৈছে চীন। চন্দ্ৰপৃষ্ঠত পদাৰ্পণ কৰা প্ৰথমখন দেশ হৈছে আমেৰিকা আৰু ইয়াৰ পিছত দ্বিতীয়খন দেশ হ'ল চীন। চীনৰ বিষয়ে দুটামান তথ্য জনাইছো। চীনৰ ৰাজধানী হৈছে বেইজিং। চীনৰ বৰ্তমান ৰাষ্ট্ৰপতি হৈছে শি জিনপিং। চীনৰ মুদ্ৰা বা কাৰেন্সি হৈছে য়েন। 18 নং প্ৰশ্ন। তৃতীয় ৰবীন্দ্ৰনাথ টেগোৰ লিটাৰেৰী বঁটা লাভ কৰা ব্যক্তিগৰাকীৰ নাম কি? তৃতীয় ৰবীন্দ্ৰনাথ টেগোৰ লিটাৰেৰী বঁটা লাভ কৰা ব্যক্তিগৰাকী হৈছে ৰাজকমল ঝা। তেওঁ দ্য চিটি এণ্ড দ্য চি উপন্যাসখনৰ বাবে এই বঁটা লাভ কৰে। 19 নং প্ৰশ্ন। নেপাল আৰু চীনে যুটীয়াভাৱে কৰা পৰ্যবেক্ষণ অনুসৰি পৃথিৱীৰ উচ্চতম শৃংগ মাউণ্ট এভাৰেষ্টৰ নতুন উচ্চতা কিমান? আমি জানো মাউণ্ট এভাৰেষ্টৰ উচ্চতা হৈছে 8,848 মিটাৰ, কিন্তু অলপতে নেপাল আৰু চীনে যুটীয়াভাৱে কৰা পৰ্যবেক্ষণ অনুসৰি মাউণ্ট এভাৰেষ্টৰ নতুন উচ্চতা হৈছে 8,848.86 মিটাৰ। অৰ্থাৎ আগৰ তুলনাত মাউণ্ট এভাৰেষ্টৰ উচ্চতা 0.86 মিটাৰ বৃদ্ধি পাইছে। 20 নং প্ৰশ্ন। অলপতে ইউনেস্কোৰ ৱৰ্ল্ড হেৰিটেজ চিটিৰ তালিকাত অন্তৰ্ভুক্ত হোৱা ভাৰতৰ চহৰ দুখনৰ নাম কি? ইউনেস্কোৰ ৱৰ্ল্ড হেৰিটেজ চিটিৰ তালিকাত অন্তৰ্ভুক্ত হোৱা ভাৰতৰ চহৰ দুখন হৈছে মধ্যপ্ৰদেশৰ গোৱালিয়ৰ আৰু ওড়িশা। ইউনেস্কো আৰু ইয়াৰ দৰে বিভিন্ন আন্তঃৰাষ্ট্ৰীয় সংস্থাৰ বিষয়ে অধিক তথ্য জানিবলৈ ওপৰৰ আই বটনত এটা ভিডিঅ'ৰ লিংক দিছো। সেই লিংকটোত ক্লিক কৰি ভিডিঅ'টো চাব পাৰে। 21 নং প্ৰশ্ন। মানৱ অধিকাৰ দিৱস 2020ৰ বিষয়টো কি? মানৱ অধিকাৰ দিৱস 2020ৰ বিষয়টো হৈছে ৰিকভাৰ বেটাৰ ষ্টেণ্ড আপ ফৰ হিউমেন ৰাইটছ। আৰু মানৱ অধিকাৰ দিৱস প্ৰতি বছৰে ডিচেম্বৰ মাহৰ 10 তাৰিখে পালন কৰা হয়। আজিৰ আলোচনাৰ শেষৰ প্ৰশ্নটো হৈছে ফৰ্বছ আলোচনী অনুসৰি বিশ্বৰ আটাইতকৈ ক্ষমতাশালী মহিলাগৰাকীৰ নাম কি? ফৰ্বছ হৈছে আমেৰিকাৰ এখন আগশাৰীৰ বিজনেছ মেগাজিন। এই আলোচনীখনে বিশ্বৰ 100 গৰাকী ক্ষমতাশালী মহিলাৰ এখন তালিকা প্ৰস্তুত কৰিছে আৰু এই তালিকাৰ শীৰ্ষ স্থানত আছে জাৰ্মান চেঞ্চেলৰ এঞ্জেলা মৰ্কেল। অৰ্থাৎ ফৰ্বছ আলোচনী অনুসৰি বিশ্বৰ আটাইতকৈ ক্ষমতাশালী মহিলাগৰাকী হৈছে এঞ্জেলা মৰ্কেল। এই আলোচনীখনৰ তালিকাত ভাৰতৰ বৰ্তমানৰ মন্ত্ৰী এগৰাকীয়েও স্থান লাভ কৰিছে। তেওঁ হৈছে ভাৰতৰ বৰ্তমানৰ বিত্তমন্ত্ৰী শ্ৰী নিৰ্মলা সীতাৰমণ। তেওঁ তালিকাখনৰ 41 নং স্থানত আছে। এইখিনি হৈছে ডিচেম্বৰ মাহৰ কাৰেণ্ট এফেয়াৰ্ছৰ কেইটামান অতি দৰকাৰী প্ৰশ্ন উত্তৰ।
আগন্তুক পৰীক্ষাবোৰত এই কাৰেণ্ট এফেয়াৰ্ছখিনিয়ে বহুত সহায় কৰিব সেয়েহে আটাইবোৰ প্ৰশ্ন উত্তৰ যেন ভালকৈ মনত ৰাখে ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিবলৈ যেন নাপাহৰে আৰু এনেকুৱা ধৰণৰ দৰকাৰী ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলত ক্লিক কৰি থব তেতিয়া মই আপলোড কৰা যিকোনো ভিডিঅ' প্ৰথমে আপোনাৰ ওচৰলৈ যাব ধন্যবাদ